নমস্কাৰ সন্মানীয় শিক্ষকসকল আৰু অভিভাৱকসকল, মই মোৰ ইউটিউব চেনেল ইণ্ডমিডিয়েট ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকললৈ এটা ভাল খবৰ। যিসকল ছাত্ৰ ছাত্ৰীয়ে 2016 বৰ্ষত CME স্কলাৰশ্বিপ জলপানী পাবলৈ সক্ষম হৈছিলে, সেইসকল ছাত্ৰ ছাত্ৰীক HDFC বেংকৰ একোখনকৈ চেকপাত প্ৰদান কৰা হৈছিলে। আৰু ৰিচেণ্টলি ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচত ছাত্ৰ ছাত্ৰীসকলৰ ফিক্সড ডিপ'জিট মেচিয়'ৰ হোৱাৰ খবৰ আহিছে, আৰু লগতে আৰু HDFC বেংকৰ ফালৰ পৰা পেপাৰ কাৰ্ড দিয়া হৈছে। এতিয়া মূল কথাটো হ'ল, ছাত্ৰ ছাত্ৰীসকলৰ ফিক্সড ডিপ'জিট হৈ থকা টকাবোৰ কেনেকৈ উলিয়াব বা কেনেকুৱা প্ৰক্ৰিয়াত গৈ টকাবোৰ উইথড্ৰ কৰিব পাৰিব, মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আহিছোঁ শিক্ষাৰ্থী আৰু অভিভাৱকসকলে এতিয়া কি কৰিব লাগিব। অভিভাৱক বা শিক্ষাৰ্থীসকলৰ প্ৰথম কামটো হ'ব, শিক্ষাৰ্থী বা অভিভাৱকসকল যদিহে নাবালক বা নাবালিকা হয় বা বিল' 18 ইয়েৰ্ছ যদি হয়, তেতিয়া নিজ জিলাৰ HDFC বেংকৰ শাখালৈ গৈ টাৰ্ম ডিপ'জিট ৰিচিপ্ট বা ফিক্সড ডিপ'জিটখন 10/7/2023 তাৰিখৰ ভিতৰত জমা কৰিবলৈ জনোৱা হ'ল বা জমা কৰিব লাগে। শিক্ষাৰ্থীসকলৰ দ্বিতীয় কামটো হ'ব, যদিহে ছাত্ৰ বা ছাত্ৰীগৰাকী নাবালক বা নাবালিকা হয়, তেতিয়া তলত দিয়া প্ৰত্যায়িত নথিসমূহ বেংকৰ শাখাসমূহত জমা দিব লাগিব। তাৰে 1 নম্বৰটো হৈছে টাৰ্ম ডিপ'জিট ৰিচিপ্ট বা ফিক্সড ডিপ'জিটখন। 2 নম্বৰ পইণ্টটো দিয়া আছে, হিতাধিকাৰী ছাত্ৰ ছাত্ৰী বা অভিভাৱকৰ যদি ছাত্ৰ বা ছাত্ৰীগৰাকী নাবালক বা নাবালিকা হয়, তেতিয়া মোবাইল ফোন যিটো নম্বৰ বেংক একাউণ্টৰ সৈতে লিংক হৈ আছে এইটো নম্বৰ দিব লাগে। এতিয়া তৃতীয়টো কাম হ'ব, হিতাধিকাৰী ছাত্ৰ ছাত্ৰী বা অভিভাৱকৰ তলত উল্লেখিত যিকোনো এখন KYC নথিপত্ৰ জমা দিব লাগিব, যদিহে ছাত্ৰ বা ছাত্ৰীগৰাকী নাবালক বা নাবালিকা হয় বা বিল' 18 ইয়েৰ্ছ হয়। ইয়াত KYC নথিপত্ৰ 5টাকৈ দিয়া আছে, এই 5টাৰ ভিতৰত যিকোনো এখন জমা দিলেও হ'ব। 4 নম্বৰ পইণ্টটোত দিয়া আছে, হিতাধিকাৰী ছাত্ৰ বা ছাত্ৰী বা অভিভাৱকৰ নামত থকা বেংক পাছবুকৰ তলত উল্লেখিত তথ্যখিনি দিব লাগিব, যদিহে ছাত্ৰ বা ছাত্ৰীগৰাকী নাবালক বা নাবালিকা হয়। ইয়াত প্ৰথমটো দিয়া আছে, বেংক পাছবুকৰ প্ৰথম পৃষ্ঠাৰ প্ৰতিলিপি বা জেৰক্স কপি দিব লাগিব। আৰু 2 নম্বৰটো দিয়া আছে, বেংক একাউণ্ট নাম্বাৰ দিব লাগিব, বেংকৰ নাম দিব লাগিব আৰু বেংকৰ IFSC কোডটো দিব লাগিব। আৰু শেষত 5 নম্বৰ পইণ্টটো দিয়া আছে, হিতাধিকাৰী ছাত্ৰ ছাত্ৰীসকলে নিজ জিলাত থকা জিলা প্ৰাথমিক শিক্ষা বিষয়া, খণ্ড প্ৰাথমিক শিক্ষা বিষয়া, বিদ্যালয়সমূহৰ উপ পৰিদৰ্শকৰ কাৰ্যালয়ৰ পৰা একোখনকৈ এপ্লিকেশ্যন ফৰ্মেট পোৱা যাব। এই এপ্লিকেশ্যন ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰিব লাগিব। ফিল আপ কৰাৰ পিছত HDFC বেংকৰ শাখালৈ গৈ ওপৰত উল্লেখিত নথিসমূহৰ সৈতে টাৰ্ম ডিপ'জিট ৰিচিপ্ট আৰু ফিক্সড ডিপ'জিট ৰিচিপ্টখন 10/7/2023 তাৰিখৰ ভিতৰত জমা দিব লাগিব। শেষত সন্মানীয় শিক্ষাগুৰুসকলক এটা কথা মই জনাই দিব বিচাৰিছোঁ, আপোনালোকে পৰাপক্ষত ছাত্ৰ ছাত্ৰীসকলক এইটো কথাত অৱগত কৰিব, কাৰণ ছাত্ৰ ছাত্ৰী বা অভিভাৱকসকল এইটো কথাত অৱগত নহ'ব পাৰে। যদি অৱগত নহয় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল পইচা উইথড্ৰ কৰাত বঞ্চিত হ'ব পাৰে বা পলমো হ'ব পাৰে। ধন্যবাদ শিক্ষাগুৰুসকল, আপোনালোকে যদিহে মোৰ ইনফৰ্মেশ্যনটোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আপুনি যদিহে নতুনকৈ মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, আৰু লগতে আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱী আৰু অভিভাৱকসকলক এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। থেংক ইউ।